কি সুনীল গগৰ পত্নী আৰু পুত্ৰ ধাৰাবাহিকভাৱে এতিয়া জেৰাৰ সন্মুখীন হৈছে সুনীল গগৰ পত্নী আৰু পুত্ৰ এতিয়া ধাৰাবাহিকভাৱে জেৰাৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে দৰ্শক আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যেটো এবাৰ শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে ধাৰাবাহিকভাৱে জেৰাৰ সন্মুখীন হৈছে সুনীল গগৰ পত্নী আৰু পুত্ৰ আৰু আজি পুনৰ জেৰাৰ বাবে লক্ষীমপুৰ আৰক্ষীয়ে জিম্মা কৰিছে সুনীল গগৈৰ পৰিয়ালক আৰু 25 দিন যিহেতু সন্ধান নাই সুনীল গগৈৰ আৰু উদ্ধাৰ হোৱা নাই জাহাংগীৰ হুছেইনৰ কটামুৰ বৰ্তমান পৰ্যন্ত উদ্ধাৰ হোৱা নাই উন্মোচিত হোৱা নাই ঢকুৱাখানাৰ নৃশংস হত্যাকাণ্ডৰ ৰহস্য উদঘাটনত ব্যৰ্থ আৰক্ষী আৰু একে সময়তে সুনীল গগৈৰ সন্ধান উলিয়াব পৰা নাই আৰু জাহাংগীৰ হুছেইনৰ হত্যাৰ সৈতে সুনীল গগৈৰ নিৰুদ্দেশৰ কি যোগসূত্ৰ আছে সেয়াও কিন্তু বৰ্তমান পৰ্যন্ত উদঘাটন হোৱা নাই আৰু তাৰ মাজতে সন্দেহৰ আৱৰ্তত সুনীল গগৈৰ পৰিয়াল আৰু আজি জেৰাৰ অন্তত গ্ৰেপ্তাৰ হ'ব নেকি সুনীল গগৈৰ পত্নী আৰু পুত্ৰ ইয়াক লৈ কিন্তু এটা প্ৰশ্নৰ উত্থাপন হৈছে কিয়নো দেখিবলৈ পোৱা গৈছে ধাৰাবাহিকভাৱে জেৰাৰ সন্মুখীন হৈছে সুনীল গগৈৰ পত্নী আৰু পুত্ৰ ধাৰাবাহিকভাৱে এতিয়া জেৰাৰ সন্মুখীন হৈছে দৰ্শক আমি আপোনালোকক দেখুৱাইছোঁ আজি পুনৰ জেৰাৰ বাবে লক্ষীমপুৰ আৰক্ষীয়ে জিম্মাত লৈছে সুনীল গগৈৰ পৰিয়ালক আৰু 25 দিন যিহেতু সন্ধান নাই সুনীল গগৈ আৰু উদ্ধাৰ হোৱা নাই জাহাংগীৰ হুছেইনৰ কটামুৰ এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই উন্মোচিত হোৱা নাই ঢকুৱাখানাৰ নৃশংস হত্যাকাণ্ডৰ ৰহস্য এই পৰ্যন্ত উন্মোচিত হোৱা নাই ৰহস্য উদঘাটনত ব্যৰ্থ হৈ পৰিছে আৰক্ষী আৰু একে সময়তে সুনীল গগৈৰ সন্ধান উলিয়াব পৰা নাই আৰক্ষীয়ে জাহাংগীৰ হুছেইনৰ হত্যাৰ সৈতে সুনীল গগৈৰ নিৰুদ্দেশৰ কি যোগসূত্ৰ আছে সেয়াও কিন্তু এই পৰ্যন্ত উদঘাটন হোৱা নাই আৰু তাৰ মাজতে সন্দেহৰ আৱৰ্তত সুনীল গগৈৰ পৰিয়াল আৰু আজি জেৰাৰ অন্তত গ্ৰেপ্তাৰ হ'ব নেকি সুনীল গগৈৰ পত্নী আৰু পুত্ৰ গ্ৰেপ্তাৰ হ'ব নেকি ইয়াক লৈ কিন্তু এতিয়া প্ৰশ্নৰ উত্থাপন হৈছে আৰু শেহতীয়াভাৱে যিহেতুকে আমাৰ হাতত আপডেট আহি পৰিছে সুনীল গগৈৰ ইতিমধ্যে কল ৰেকৰ্ড আহি পৰিছে আৰু এই মুহূৰ্তত আমি যি কল ৰেকৰ্ডিংটো আছিলে সেই কল ৰেকৰ্ডিংটো আমি আপোনালোকৰ মাজত লৈ আহিছোঁ তাৰপিছত কেঁচু খান্দোতে সাপ ওলোৱা নিচিনা হ'ল কথাটো এতিয়া এতিয়া কাম নকৰাকে ঘিলামা ডিভিজনত বহুত কাম পেণ্ডিং আছে পইচা খাই দিলে তাৰমানে খাই দিয়াৰ লগে লগে বাকী সোপা গোটেই সোপা তাৰমানে এতিয়া খংটো মোৰ ওপৰত হাৰিছে হাৰিব বিচাৰিছে তাৰমানে শিকা কৰিবলৈ আহিছে তাৰমানে কিহৰ এইবোৰ হেৰি কৰিছে বুলি মাৰিহে পেলাম কিবাহে কৰিম ঢেৰ মানে অলসুলস্তু হৈ আছে তাৰমানে মোক কিন্তু ডাইৰেক্ট কোনো ফেচ পোৱা নাই তাৰপিছত কেঁচু খান্দোতে সাপ ওলোৱা নিচিনা হল কথাটো এতিয়া এতিয়া কাম নকৰাকে ঘিলামা ডিভিজনত বহুত কাম পেণ্ডিং আছে পইচা খাই দিলে তাৰমানে খাই দিয়াৰ লগে লগে বাকী সোপা গোটেই সোপা তাৰমানে এতিয়া খংটো মোৰ ওপৰত হাৰিছে হাৰিব বিচাৰিছে তাৰমানে আমি আপোনালোকক কল ৰেকৰ্ডিংটো শুনাইছো যিহেতুকে প্ৰতিটো মুহূৰ্তত আপডেট আহি পৰিছে আমি জনাইছো খবৰ আৰু এতিয়া এই পৰ্যন্ত ৰাজ্য কপোৱা এই ৰহস্য এই ঘটনাৰ ৰহস্য কিন্তু বৰ্তমানলৈকে ভেদ হোৱা নাই আমি জনাইছো খবৰ আৰু এতিয়া উদয় হৈছে নানা প্ৰশ্নৰ উদয় হোৱা পৰিলক্ষিত হৈছে আৰু ইয়াৰ পাছতে আমি জনাইছো ক্ৰমাগতভাৱে সঘনাই পথ পৰিৱৰ্তন ঘটিছে এই হত্যাকাণ্ডৰ আৰু ইতিমধ্যে আমি আপোনালোকক জনাইছো খবৰ এতিয়া গ্ৰেপ্তাৰ হ'ব নেকি সুনীল গগৈৰ পত্নী আৰু পুত্ৰ এতিয়া গ্ৰেপ্তাৰ হ'ব নেকি জাহাংগীৰ হুছেইনৰ হত্যাৰ সৈতে সুনীল গগৈৰ নিৰুদ্দেশৰ কি যোগসূত্ৰ আছে সেয়াও কিন্তু বৰ্তমান পৰ্যন্ত উদ্ধাৰ হোৱা নাই বৰ্তমান ধাৰাবাহিক জেৰাৰ সন্মুখীন হৈছে সুনীল গগৈৰ পত্নী আৰু পুত্ৰ ধাৰাবাহিকভাৱে জেৰাৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে আৰু আজি পুনৰবাৰ জেৰাৰ বাবে লক্ষীমপুৰ আৰক্ষীয়ে জিম্মাত লৈছে সুনীল গগৈৰ পৰিয়ালক এতিয়া জিম্মাত লোৱা পৰিলক্ষিত হৈছে যিহেতু 25 দিন পিছতো সন্ধান নাই সুনীল গগৈৰ উদ্ধাৰ হোৱা নাই জাহাংগীৰ হুছেইনৰ গতামুৰে পৰ্যন্ত উদ্ধাৰ হোৱা নাই উন্মোচিত হোৱা নাই ঢকুৱাখানাৰ নৃশংস হত্যাকাণ্ডৰ ৰহস্য উদঘাটনত ব্যৰ্থ হৈ পৰিছে আৰক্ষী এতিয়া ব্যৰ্থ হৈ পৰা পৰিলক্ষিত হৈছে একে সময়তে সুনীল গগৈৰ সন্ধান উলিয়াব পৰা নাই আৰক্ষীয়ে জাহাংগীৰ হুছেইনৰ হত্যাৰ সৈতে সুনীল গগৈৰ নিৰুদ্দেশৰ কি যোগসূত্ৰ আছে সেয়াও কিন্তু উদঘাটন হোৱা নাই আৰু তাৰ মাজতে সন্দেহৰ আৱৰ্তত সুনীল গগৈৰ পৰিয়াল আৰু আজি জেৰাৰ অন্তত গ্ৰেপ্তাৰ হ'ব নেকি সুনীল গগৈৰ পত্নী আৰু পুত্ৰ গ্ৰেপ্তাৰ হ'ব নেকি তাক লৈ কিন্তু প্ৰশ্নৰ উত্থাপন হৈছে যিহেতু কল ৰেকৰ্ডিং আহি পৰিছে আমি কল ৰেকৰ্ডিংটো আপোনালোকক শুনালোঁ পুনৰবাৰ সেই কল ৰেকৰ্ডিংটো আপোনালোকৰ মাজত লৈ আহিছোঁ তাৰপিছত কেঁচু খান্দোতে সাপ ওলোৱা নিচিনা হল কথাটো এতিয়া এতিয়া কাম নকৰাকে ঘিলামা ডিভিজনত বহুত কাম পেণ্ডিং আছে পইচা খাই দিলে তাৰমানে খাই দিয়াৰ লগে লগে বাকী সোপা গোটেই সোপা তাৰমানে এতিয়া খংটো মোৰ ওপৰত হাৰিছে হাৰিব বিচাৰিছে তাৰমানে শিকা কৰিবলৈ আহিছে তাৰমানে কিহৰ এইবোৰ হেৰি কৰিছে বুলি মাৰিহে পেলাম কিবাহে কৰিম ঢেৰ মানে অলসুলস্তু হৈ আছে তাৰমানে মোক কিন্তু ডাইৰেক্ট কোনো ফেচ পোৱা নাই
মানে বাকি কন্টাক্ট খিনি আপোনাৰ ওপৰত ফায়াৰ হৈ আছে? কাণ্ডটো এৰেষ্ট হলেই তাৰপিছত কেঁচু খাণ্ডতে সাপ ওলোৱা নিচিনা হল কথাটো। এতিয়া এতিয়া কাম নকৰাকে ঘিলামা ডিভিজনত বহুত কাম পেণ্ডিং আছে, পইচা খাই দিলে তাৰমানে। খাই দিয়াৰ লগে লগে বাকী সোপা গোটেই সোপা তাৰমানে এতিয়া খংটো মোৰ ওপৰত হাৰিছে, হাৰিব বিচাৰিছে তাৰমানে। শিকা কৰিবলৈ আহিছে তাৰমানে কিহৰ এইবোৰ শিকিছে বুলি মাৰিহে পেলাম কিবাহে কৰিম, ঢেৰ মানে অলপ হুলস্থুল হৈ আছে তাৰমানে। মোক কিন্তু ডাইৰেক্ট কোনো ফেচ পোৱা নাই, মানে বাকী কণ্টেক্ট খিনি আপোনাৰ ওপৰত ফায়াৰ হৈ আছে। কাণ্ডটো এৰেষ্ট হলেই। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।